হয়, আমাৰ শিৱস্থান শিৱ মন্দিৰ মানে কমিটিখনক বাবাই আমাৰ গম পালে কালি দিনৰ ভাগতে। তেওঁ আমাক জনালে সকলোকে, সকলোকে জনোৱাৰ পিছত আমি আহিলোঁ। আহি চিচি কেমেৰাটো চালোঁ, প্ৰথমতে কেমেৰা মনিটৰটো চালোঁ। চাই দেখিলোঁ তেওঁ দিনৰ যেতিয়া ৰাতি হেৰিখিনি চুৰি কাৰ্যখিনি কৰি থকা সময়ত বাবাই যেতিয়া দেখিলে, বাবাই ক'লে বোলে হয় এই মানুহজন দিনৰ ভাগতো আহিছিল। লগে লগে আমি দিনৰ ফুটেজবিলাক চালোঁ। দিনত তেওঁ আহিছিলে, 1টামান বজাত আহিছিলে। আহি পেলাই দিনৰ ভাগতে আহি তেওঁ তেতিয়া ধুনীয়াকৈ আহিছে, চেণ্ডেল টেণ্ট খুলি কৰি আহিছে। আহি পেলাই সোমালে, সোমাই তেওঁ দিনৰ ভাগতে চাই চিতি গৈছে, গোটেই মানে টিলিঙাকেইটা গোটেইকেইটা চাই গৈছে। তেওঁ চাই পেলাই গ'লগৈ, তেওঁ যোৱালৈকে ফুটেজত দেখিছোঁ। দেখাৰ পিছত ৰাতিৰ ভাগত আহিছে আপোনাৰ 3:12 মানত তেওঁ আহিছে, বাইক এখনত আহিছিলে। কেমেৰাত দেখিছোঁ বাইকখন তাঁতৰ ৰৈ আছে এজন, আৰু এজন তেওঁ সোমাই আহিছে। সোমাই আহি পেলাই আপোনাৰ টিলিঙা, প্ৰথমতে সৰু টিলিঙা দুটা খুলিলে, খোলাৰ পিছত ডাঙৰ টিলিঙাটো খুলিলে। খুলি পেলাই তেওঁ সেইদিনা এটা টিলিঙা থাকি গ'লগৈ, 4টা টিলিঙা সেইদিনা নিলে, আৰু এটা টিলিঙা সেই খুলিবলৈ চেষ্টা কৰি থাকোঁতে চাগে টাইমে নহ'লে নে কি হ'ল, প্ৰথম দিনা তেওঁ গুচি গ'লগৈ। পিছদিনা আমি কালি আহি পেলাই চালোঁ, 1টা টিলিঙা আছে মন্দিৰত। তাৰপিছত কালি আহি পেলাই দিনৰ ভাগতে ৰাতি ভাগলৈ তেওঁ আহি পেলাই সেই 1টা টিলিঙা যোনটো আছিলে সেইটোও আহি পেলাই কাটাৰ লৈ আহিছে। ভিডিঅ'টোত দেখিছোঁ কাটাৰটোৱে কাটি পেলাই তেওঁ লৈ গুচি গৈছে। তাৰপিছত নিয়াৰ পিছততো বাবাই গম পালে, বাবাই গম পাই পেলাই দৌৰি গৈছিলে, বাবাই খেদাইছিলে হেনো বাবাই কোৱা মতে। বাবা গৈছিলে, তেওঁ নাপালেগৈ আৰু বাইকত উঠি পেলাই চিধা আমাৰ শিৱস্থান থানাৰ মুখেদিয়ে গুচিগৈ। প্ৰশাসনক খবৰ দিয়া হৈছে, কালি খবৰ দিয়া হৈছিলে উলুৱনি থানাত। আমাৰ আৰু শিৱস্থান আউটপোষ্টো আছে, আহিছিলে তেওঁলোকৰ মানুহ, প্ৰশাসনৰ মানুহ আহিছিলে। তেওঁলোকে এজাহাৰো দিয়া হৈছে আমাৰ কমিটিৰ ফালৰ পৰা। গতিকে তেওঁলোকে মানে কৈছে আজিৰ ভিতৰতে তেওঁ ধৰি দিয়া আমাক, তেওঁ কৈছে কি কৰে আৰু এতিয়া প্ৰশাসনৰ মানুহে জানিব। আৰু আমিও অনুৰোধ কৰিছোঁ প্ৰশাসনক, আপোনালোকৰ মাধ্যমৰ মাজেদি আমিও অনুৰোধ কৰিছোঁ যে অতি সোনকালে আমাক চুৰ হোৱা বস্তু বিপদো ঘূৰাই দিয়ে যেন, চুৰ কৰা মানুহজনকো ধৰি আমাক সেইখিনি কৃপা কৰে যেন।